কৰিছে? প্ৰকৃততে কেলেংকাৰী বি টি আই ডি চৰকাৰত হৈছে বুলি, বি পি এফৰ দিনত হৈছে বুলি প্ৰমোদ বড়ো ডাঙৰীয়াই কৈছে, আৰু হাগ্ৰামা মহিলাৰেও কৈছে যে ইউ পি পি এলৰ সময়তো হৈ আছে। মই জনামতে শেহতীয়াকৈ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই কেন্দ্ৰ চৰকাৰৰ ওচৰত এখন মেমৰেণ্ডাম দিছে য'ত প্ৰায় 300 কোটি টকাতকৈ অধিক টকা কেলেংকাৰী হৈছে বুলি তেওঁ কেন্দ্ৰ চৰকাৰক অৱগত কৰিছে আৰু তদন্তৰ দাবী কৰিছে। বিষয়টো যথেষ্ট গুৰুত্বপূৰ্ণ যিহেতু ইয়াৰ ৰাজহুৱা ধনৰ অপব্যৱহাৰৰ কথা আহিছে, আৰু ইয়াৰ পূৰ্বে আমাৰ বৰ্তমানৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয়েও কৈছিল যে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ কেলেংকাৰী হৈছে, আৰু তেতিয়া হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই কৈছিল যে ইয়াৰ ভাগ অসম চৰকাৰৰ বিত্তমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও অংশীদাৰ বুলি। গোটেই কথাখিনি ৰাজনীতিক বোকা ছটিওৱাত গৈ আমি যদি সেই কেলেংকাৰীটোৰ প্ৰকৃত তথ্য উলিয়াব নোৱাৰোঁ তেতিয়াহ'লে এইটো ৰাজহুৱা ধনৰ অপচয় আৰু এটা দুৰ্ভাগ্যজনক কথা হ'ব ইয়াক ৰাজনীতি আনিলে। মই ৰাজনীতিৰ পৰা আঁতৰত থাকি এই কেলেংকাৰীৰ তদন্ত চি এ জিয়ে কৰিব লাগে ভালকৈ, আৰু চি এ জিয়ে অকল বৰ্তমান সময়ৰ নহয় যিহেতু দুজনকৈ গুৰুত্বপূৰ্ণ মানুহে কৈছে, অসমৰ মুখ্যমন্ত্ৰীয়ে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ সময়ত তদন্ত কেলেংকাৰী হৈছে বুলি কৈছিল, আৰু প্ৰাক্তন বি টি এ ডি চিফে বৰ্তমান সময়ত হৈ আছে বুলি কৈছে। সেই গতিকে গোটেই কথাখিনি স্পষ্ট হ'ব লাগে আৰু তদন্তৰ ব্যৱস্থা হ'ব লাগে, এয়া মই দাবী কৰোঁ। চ' এটা কথা, প্ৰকৃততে আমাৰ যি জনজাতীয় বা যিবিলাক পুৰণা অধিবাসী আছিল তেখেতসকলে ৰাজহুৱাভাৱে মাটি বাৰীখিনি মালিকী স্বত্বটো থকা বুলি ভাবে, আৰু সেই গতিকে তেখেতসকলক ব্যক্তিগতভাৱে মাটিৰ অধিকাৰ তেওঁলোকে ল'বও নিবিচাৰে আৰু বিচৰা নাছিল, আৰু সেই গতিকে আপুনি দেখিব যে যেনেকৈ জুম খেতি হয় ক'ৰবাত ক'ৰবাত, বা যিবিলাক আমাৰ জনগোষ্ঠী আছে প্ৰত্যেকটো জনগোষ্ঠীয়েই মাটিৰ অধিকাৰটো গণতান্ত্ৰিকভাৱে সেই জনগোষ্ঠীৰ বুলি ভাবে মাটিখিনি। কিন্তু বৰ্তমান সময়ত দেখা গৈছে যে চৰকাৰী ব্যৱস্থাৰ বাবে মাটি ব্যক্তিগত মালিকানাৰ অধীনলৈ আহিবলৈ বৰ্তমান বাধ্য হৈছে, আৰু এনে সময়ত প্ৰকৃততে চৰকাৰৰ দায়িত্ব যে যিসকল লোক পূৰ্বৰে পৰা বিভিন্ন অঞ্চলত বসবাস কৰি আছে তেখেতসকলক মাটিৰ অধিকাৰ দিব লাগে। আৰু এই ক্ষেত্ৰত আজিকালি যিবিলাক নিয়ম কৰি দিছে যে আপোনাৰ এফিডেফিট ইমান টকা বহুত মূল্যৰ, নটাৰী বহুত টকা মূল্যৰ, আৰু মাটিৰ মানে যিটো চাৰ্কুলেট সেইটো এতিয়া নতুনকৈ বৃদ্ধি হৈ গৈছে, এনেকুৱা হ'লে মানে অকল সেই মানে খিলঞ্জীয়াসকলেই নহয় পূৰ্বৰ পৰা অসমত বসবাস কৰি থকা বহু মানুহে মাটিৰ অধিকাৰ পৰা বঞ্চিত হ'ব। কিন্তু কথাটো হ'ল শাসকীয় এগৰাকী বিধায়কৰ কথাটো আহিছে যে ৰাইজে প্ৰশ্ন কৰিছে শাসকীয় পক্ষৰ এগৰাকী বিধায়কে ক্ষমতাৰ বলত বলিয়ান হৈ পেলাই এনেধৰণৰ বক্তব্য কৰি ৰাইজক প্ৰভাৱ কৰিছে নেকি? নাই, তেনেকৈ কোৱাটো উচিত নহয়। তেখেত জনজাতীয় নেতা, সেই গতিকে চৰকাৰক তেখেতে বুধবোৰ কৈছে যে তেওঁলোকৰ যি অকল অৰ্থৰ বাবে যদিহে চৰকাৰে প্ৰিমিয়াম বৃদ্ধি কৰে বা কিবা কিবি কৰে তেতিয়াহ'লে আমাৰ সাধাৰণতে জনগোষ্ঠীবিলাক পিছপৰি আছে, তেওঁলোকৰ মাটি কিনিব পৰাকৈ তেওঁলোকৰ পৰা প্ৰিমিয়াম দিব পৰা অৱস্থাটো নাহিব পাৰে, তেনেহ'লে মানে তেওঁলোকে বঞ্চিত হৈ থাকিব লাগিব। সেই গতিকে চৰকাৰে কিবা এটা ৰেহাই ব্যৱস্থা কৰিব লাগে, মই ভাবোঁ এইটো বেয়া কথা নহয়। কিন্তু যিখিনি কৈছে জাৰ্চি জুম লৈ খেদিব লাগে, আইন হাতত তোলাটো অৱশ্যে গ্ৰহণযোগ্য নহয়, কিন্তু তেওঁৰ যিটো মূল অৰ্থ কথাখিনি কোৱাৰ সেইখিনিত যথেষ্ট চৰকাৰে বিবেচনা কৰিব লগা বিষয় বুলি মই ভাবোঁ।